দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ সন্মুখত নতুন বিপদ। জামিন লাগে নে মুখ্যমন্ত্ৰী পদ? মঙলবাৰে উচ্চতম ন্যায়ালয়ৰ শুনানিৰ পিছতেই দুই নাৱত দুই ভৰি হৈছে অৰবিন্দ কেজৰিৱালৰ। জামিন আবেদনৰ শুনানিত উচ্চতম ন্যায়ালয়ে যি কলে তাকে শুনি দুমোজাত পৰিছে কেজৰিৱাল। উচ্চতম ন্যায়ালয়ে কৈছে অন্তৰ্বৰ্তীকালীন জামিন দিলে মুখ্যমন্ত্ৰীৰ দায়িত্ব পালন কৰিব নোৱাৰিব অৰবিন্দ কেজৰিৱালে। চৰকাৰী ফাইল মুখ্যমন্ত্ৰীৰূপে চহী কৰিব নোৱাৰিব কেজৰিৱালে। ন্যায়াধীশ সঞ্জীৱ খান্না আৰু দীপাংকৰ দত্তাৰ বিচাৰপীঠে কৰিছে এই মন্তব্য। উল্লেখ যে যোৱা 21 মাৰ্চত গ্ৰেপ্তাৰ হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰী কেজৰিৱাল। দিল্লীৰ সুৰা নীতি হাৱালাৰে ধন সৰবৰাহৰ গোচৰত ইডিয়ে গ্ৰেপ্তাৰ কৰিছিল কেজৰিৱালক। কিন্তু লোকসভা নিৰ্বাচনৰ পৰিপ্ৰেক্ষিতত কেজৰিৱালক জামিন দিব পৰা নাযায় বুলি মন্তব্য কৰিছিল উচ্চতম ন্যায়ালয়ে। তাৰ পিছতে মঙলবাৰে ন্যায়ালয়ত কেজৰিৱালৰ জামিন আবেদনৰ শুনানি হয়। কিন্তু মঙলবাৰে ন্যায়ালয়ৰ পৰা কেজৰিৱালে নাপালে কোনো সকাহ। উল্লেখ যে 25 মে'ত এটা পৰ্যায়ত ভোটগ্ৰহণ হ'ব দিল্লীৰ 7টা লোকসভা সমষ্টিত। নিৰ্বাচনৰ বাবে প্ৰচাৰ চলাবলৈ জামিন আবেদন কৰিছিল কেজৰিৱালে। ন্যায়ালয়ে কয় যে কেজৰিৱাল যিহেতু এজন অপৰাধী লোক নহয় সেয়ে তেওঁক জামিন দিব পাৰি। একে সময়তে নিৰ্বাচনক এক ব্যতিক্ৰমী বুলি ধৰিব পাৰি আৰু সেয়ে কেজৰিৱালক জামিন দিব পাৰি। কিন্তু এটা কথা স্পষ্ট কৰি দিছে যে অন্তৰ্বৰ্তীকালীন জামিন পালেও মুখ্যমন্ত্ৰীৰূপে কাম কৰিব নোৱাৰিব কেজৰিৱালে। ইয়াৰ উত্তৰত কেজৰিৱালৰ অধিবক্তাই স্পষ্টকৈ কয় যে জামিনত থকা কালত দিল্লীৰ সুৰা নীতি গোচৰ আৰু আবকাৰী বিভাগৰ কোনো কাম নকৰে কেজৰিৱালে। আনকি কোনো ফাইলত চহী নকৰোঁ বুলি কেজৰিৱালে লিখি দিব বুলিও ক'লে অধিবক্তাই। মঙলবাৰে উচ্চতম ন্যায়ালয়ে কোনো ৰায় নিদিলে। 9 মে'ত ন্যায়ালয়ে ৰায়দান কৰাৰ সম্ভাৱনা আছে। ইপিনে দিল্লীৰ ৰাউজি এভিনিউ আদালতে 20 মে'লৈ বৃদ্ধি কৰিছে অৰবিন্দ কেজৰিৱালৰ ন্যায়িক জিম্মাৰ ম্যাদ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।